हेलो एवरीवन की खबर আপোনালোকৰ বহুত কেইদিন হল ভিডিও দিয়া নাই সৰ্দি হৈ আছে মানে ফাৰ্স্ট লৰা হৈছিল লৰা পাইতে মোৰ ওচৰত লাগিছে তাতে বৰষুণ যেহেতু হৈ আছে একদিন গটিকে সৰ্দি হোৱাটো স্বাভাৱিক আৰু আজি লৰা বেজি দিয়া ডেট আছিল তো 4টা বেজি দিছে দুইখন ভৰিতে দিছে আৰু দুইখন হাততো দিছে আৰু সৰ্দিও হৈ আছে তথাপিও মানে কলে যে বেজি দিব পাৰে কাহ সৰ্দি হৈ থাকিলে জ্বৰ হলে বেজি দিব নোৱাৰে সো ৰাতিপুৱাতে বেজি দিয়া আনিলো তাৰপিছত এতিয়া লৰা বিছনাত ষ্ট্ৰং হৈ খেলি আছে মানে ডাঙৰ মানুহে যি কি 4টা বেজি মানে কি বিষ সহ্য কৰিব নোৱাৰে মোৰ লৰা ধুনীয়াকৈ খেলি আছে ষ্ট্ৰং হৈ বহি সো আপোনালোকক বেক কেমেৰা কৰি দেখাই দিছোঁ কাৰণ লৰাকো বহুত দিন হ'ল দেখুৱাই নাই আৰু মই নিজেও ভিডিঅ' বনোৱা নাই যেনিবা কামতে ব্যস্ত থকা যায় ইটো সিটো কামতে ব্যস্ত থকা যায় সো তেনেকৈ ভিডিঅ' বনোৱা হোৱা নাছিলে সো সেইটো কাৰণে ভাবিছোঁ আজি এটা ভিডিঅ' বনাই দিওঁ আৰু এতিয়া লৰাই খেলি আছে ওচৰতে মই বহি তাক ৰখিয়া হৈ আছে কাৰণ সি বিছনাৰ পৰা সিদিনাখনো পৰিছে আজি এদি দুদিন পৰিলে বিছনাৰ পৰা মই পেচাব কৰিবলৈ গৈছিলোঁ তেতিয়া মানে তাক থৈ গৈছিলোঁ মই বিছনাত ধুনীয়াকৈ চেফটিতে থৈ গৈছিলোঁ গাৰু চাৰু দি তথাপিও আজিকালি গাৰু ওপৰেদি পাৰ হৈ যায় সো তেনেকৈ পৰিলে সেইটো কাৰণে মানে কি এতিয়া মানে তাক অকলে এৰি থৈ নাযাওঁ মই তেনেকুৱা হৈছে সো সেয়া বেক কেমেৰা কৰি দেখাই দি আছোঁ ল'ৰাক আপোনালোকক কি গোসাঁই কি ইমান খেলা বস্তু লৈ খেলি আছে তুমি গোসাঁই মানুহ পৰি গ'লা বাগৰি গ'লা মা ল'ৰাটো কি কৰি আছা খেলি আছা পাপা আজি 4টা বেজিলৈ কেনেকুৱা লাগিছে আমাৰ ল'ৰা চৰ্দি কাহ হৈ আছে তাৰপিছতো আজি তাৰ বেজি দিয়া ডেট আছিলে দি আনিলোঁ আৰু দুখন ভৰিত 2টা বেজি দিছে আৰু দুইখন হাততে 2টা দিছে সো মানে 4টা বেজি লৈও আৰু কাহ চৰ্দি হৈ থকাৰ পিছতো ল'ৰাটো ষ্ট্ৰং হৈ বহি খেলি আছে ধুনীয়াকৈ তেতিয়া কান্দিছিলে বাৰু তাৰপিছত বেজি দিয়া সময়ত কান্দিছিলে তাৰপিছত বেজি দি অনাৰ পিছত টোপনি গ'ল তাৰপিছত আৰু ল'ৰা ষ্ট্ৰং হৈ গ'ল ন গোসাঁই হয়নে এতিয়া আমি দুইটাই বিছনাত আছোঁ তাক এইকেইটা বস্তু দি থৈছে খেলি আছে আৰু সি মোক কিছ কৰি আছে গোসাঁই হা তুমি খেলি আছা ষ্ট্ৰং বয় তুমি 4টা বেজি লৈও খেলি আছা বহি য'ত কি ডাঙৰ মানুহে 4টা বেজি সহ্য কৰিব নোৱাৰে বিষ হেই হামু কৰি দিছা উশাহ এইটো ফুইট ফিডাৰটো লাগে এইটো লোৱা ভালকৈ ধৰা আমাৰ ল'ৰা এটা টেকনিক দিয়ে যদি কিবা বস্তু সি লগ নাপায় ভৰি দুখন দি চেপি ধৰি হাতলৈ লৈ আহে লোৱা গোসাঁই লোৱা কিছ কৰিছা তুমি মোক কিছ কৰিছা Yeah, kiss me. Good boy. Good boy. Kiss koi boysa. Oh, good boy. Oh, mama. সেউল লগাই দিছা মোক আকৌ লাগে আহা গোসাঁই কিছ কৰি চুম মৰমতে চুম দিছা মাই গড মাই গড ইমান মৰম আই ইমান মৰম গোসাঁই ক'ত যোৱা সেইফালে গোসাঁই
দুখা কি কৰি আছা? এইটো কিয় পেলাই দি আছা? আজি ভিডিঅ'টো ইমানখিনি। সদায় এনেধৰণে ল'ৰাক লৈয়ে ব্যস্ত থকা যায় বাৰু। দিনটো নিজৰ কাম বনৰ মাজত ল'ৰাৰ লগত তেনেকেই দিনবোৰ যায়। চ' ভিডিঅ' বনোৱা হোৱা নাছিলে, সেইকাৰণে ভাবিলোঁ আজি ল'ৰা আৰু মই বিচনাত কিনো কৰি আছোঁ সেয়ে আপোনালোকৰ সৈতে অকণমান শ্বেয়াৰ কৰিলোঁ। যিসকলে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টো লাইক কৰি আমাক মৰম দিব। নতুন এটি ৰাতিপুৱাৰ সৈতে নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম। আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ। নেক্সট ভিডিঅ'ত লগ পাম। এতিয়া ল'ৰা আৰু মই বিচনাত। সদায় যেনিবা আমি এইখিনি সময়ত এনেকৈয়ে থাকোঁ, কিন্তু সদায় ভিডিঅ' বনোৱা নহয়। আজি বহুত কেইদিন হ'ল দিয়া নাই যিহেতু, সেইকাৰণে ভাবিলোঁ আজি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰোঁ। বাই।